কবিতাৰ শিৰোনাম ভাল পাওঁ বুলি নকবা মোক। কবি মৌচুমী ভট্টাচাৰ্য। পাঠ প্ৰীতিপংকী গগৈ। ভাল পাওঁ বুলি নকবা মোক, হৃদয়খনে বৰ কষ্ট পায়। ফুলিব ধৰা শেৱালি পাহু কলিতে মৰহি যায়। মাথো কানে কানে কৈ যায় মুখাৰ আঁৰৰ মুখবোৰৰ কথা। ভাল পাওঁ বুলি নকবা মোক, মনটোৱে ঠেহ পাতে। অভিমান ভাঙিব বুলি ৰৈ থাকে সংগোপনে বুকুৰ ৰেকনত। ভাল পাওঁ বুলি নকবা মোক, মৰমবোৰৰ উকমুকনিত সপোনবোৰে সাৰ পাই উঠে। হৃদয়খনেতো সহিব নোৱাৰে স্বপ্ন ভংগৰ যাতনা। সেয়ে কওঁ ভাল পাওঁ বুলি নকবা মোক, যদি পাৰা বোৱাই দিবা হিৰে হিৰে প্ৰেমৰ এখনি তেজ ৰঙা নৈ। ভাল পাওঁ বুলি নকলেও হ'ব, মাথো সেয়াখনো সেয়াতে বিলীন হ'ব দিয়া ভাল লাগি যোৱাকৈ।